সবে নিজৰ প্ৰিয়জনৰ লগতে ব্যস্ত আমিনো কৰপা জন্ম হলো কাৰো প্ৰিয় নহলো অকল প্ৰয়োজনে শুনছা তোৰ কাৰণে কথা এই ক'ত জন্ম হয় ক'ত আছে নিজে ক'ব নোৱাৰে হয় দে খেচৰা বাপা ই বেটা মংগল গ্ৰহত জন্ম পাইছিলে ডাঙৰ ঢেৰকেনি মাৰতে সৰি পচি আন পাওঁ পৃথিৱীত সেইকাৰণে কাৰো প্ৰিয় হ'ব বিশ্বাস নো কাক কৰিবা নিজৰ মাইকীয়ে আন মতালৈ গুচি যায় আৰু ছোৱালীহে হয় দে তোৰ কথা দে এতিৰিটো বোলে কাবাক লৈ গুচি গেলে কে নাচবই বেলেগ লৈ গুচি ইয়াৰ চেহেৰা দেখছে না মাথাটো গোটা কাউৰী বাহান কৰি থৈছি ৰাতি অকলে কামাৰত ৰবা নদী দি গুচি গেছি হেন পাওঁ নে পাগলা হান চেহেৰা থাকলি কে থাকবো আজিকালি তিৰি থাকে শুনছা তোৰ কথা দে কি কাণ্ড ভৰিছে আজিকালি মোক কালে মানে দেশ সীমা থাকে তোৰ কথা দে হয় দে কি ফালতু চলি এগিলা এক বেটাক বৰাই নাখাওঁ কচু খাই জন্ম দিছিলে কচু গাত ধলি বাপা এইগিলাখান কৰি থাকে ঐ কাৰোবাৰ কাৰণে দুখৰ ষ্টেটাছ দি কি লাভ যিজনী মোৰ মনৰ কথাই বুজি নাপায় সেইজনী 2 লাইন ষ্টেটাছ দি কি তোৰ কথা দে ই বেটা ষ্টেটাছ দি পাগলা হৈ গৈছে তথাপিও কোনো এক বুজি নাপালাই খেচৰা বাপা 2 লাইন ষ্টেটাছ দিলে নহ'ব 10 লাইন মান দিব লাগব লাইন কম হৈছে খেচৰা বাপা তই জানাই দেখোন মই আইটিৰে কিমান ষ্টেটাছ মাৰি মাৰি লাইনত পেলাইছিলোঁ অলপ কষ্ট কৰিব লাগিব তেতিয়াহে লাইনত পৰব কষ্ট কৰিব লাগিব হয় দে साले का खोपड़ी तोड़ साले का